গা ধোৱা ঘৰ অৰ্থাৎ বাথৰুম পৰিষ্কাৰ কৰা। হোটেললৈ অহা অতিথিসকলে নিজৰ কোঠালৈ গৈ নিশ্চিতভাৱে বাথৰুম চায়। চাফা আৰু পৰিষ্কাৰ বাথৰুমে হোটেলখনৰ শোভা বঢ়ায়। সেয়েহে বাথৰুম পৰিষ্কাৰ কৰিবলৈ শিকাটো অতি গুৰুত্বপূৰ্ণ। ইয়াৰ বাবে প্ৰয়োজনীয় উপাদানবোৰ হৈছে চেম্বাৰ মেটছ ট্ৰলি, হাতৰ মোজা, শুকান কাপোৰ, কেডি, স্প্ৰে বটলত টাস্কি R1 কেমিকেল, টাস্কি R2 কেমিকেল, টাস্কি R3 কেমিকেল, টাস্কি R6 কেমিকেল, টাস্কি R7 কেমিকেল, স্ক্ৰাবিং পেড, বাথৰুমৰ প্ৰয়োজনীয় সামগ্ৰী WC ব্ৰাছ, ঘৰ মোচা কাপোৰ বা মপ আৰু ৱাইপাৰ। এই সামগ্ৰীবোৰৰ যত্ন লওক। পৰিষ্কাৰ কৰোঁতে দুয়োখন হাতত হাতমোজা পিন্ধাটো গুৰুত্বপূৰ্ণ। ৰাসায়নিক পদাৰ্থ আৰু পানী সঠিক পৰিমাণত মিলাই পাতল কৰিব লাগে। ঘৰ মোচা মাৰিডাল অৰ্থাৎ মপ ব্যৱহাৰ কৰোঁতে মজিয়াত ৰখা বস্তুবোৰৰ সৈতে ঘঁহনি খাবলৈ নিদিব। পৰিষ্কাৰ কৰাৰ সময়ত ইংৰাজীৰ S আখৰ এটাৰ সৃষ্টি কৰক। পৰিষ্কাৰ ওপৰৰ পৰা তললৈ হোৱা উচিত। এতিয়া বাথৰুম পৰিষ্কাৰ কৰাৰ পদ্ধতিৰ বিষয়ে অধিক শিকক। কেডি হৈছে এক প্ৰকাৰৰ ট্ৰে য'ত পৰিষ্কাৰ কৰাৰ বাবে অত্যাৱশ্যকীয় সামগ্ৰী ৰখা হয়। ট্ৰলিৰ পৰা কেডিটো লওক আৰু ইয়াক বাথৰুমত ৰাখক। তাৰ পিছত ডাষ্টবিনৰ পৰা আৱৰ্জনাৰ মোনাটো লওক আৰু আৱৰ্জনা, ব্যৱহৃত সামগ্ৰী, ইয়াৰ বাকচটো আৱৰ্জনা মোনাত সংগ্ৰহ কৰক আৰু ট্ৰলিৰ আৱৰ্জনা মোনাত ৰাখক। নতুন আৱৰ্জনা মোনাটো ডাষ্টবিনত ৰাখক। এতিয়া আমি WC অৰ্থাৎ ৱাটাৰ ক্লোজেট পৰিষ্কাৰ কৰিম। ইয়াৰ বাবে প্ৰথমে এনেদৰে ছুইচটো হেঁচি WC পানী ফ্লাছ কৰক। এতিয়া দুয়োখন হাতৰ হাতমোজা পিন্ধিব। ই আপোনাৰ হাত পৰিষ্কাৰ আৰু সুৰক্ষিত ৰাখিব। WC বাউলত হাৰ্পিক বা টাস্কি R6 ৰাসায়নিক পদাৰ্থ প্ৰয়োগ কৰক। বাতিটোত সমান ষ্ট'ৰ এটা গঠন কৰিব লাগে। বিয়পাৰ পিছত ইয়াক অলপ সময়ৰ বাবে তেনেকৈ এৰি দিয়ক। WCৰ ওপৰত দ্ৰৱণ ছটিয়াই দিয়ক। ঢাকনি আৰু WC দুয়োটা আৰু ইয়াক অলপ সময়ৰ বাবে এৰি দিয়ক। পৰিষ্কাৰ শুকান কাপোৰত টাস্কি R3 দ্ৰৱণ ছটিয়াই দিয়ক। ইয়াৰ সহায়ত হাতেৰে ইংৰাজী S আখৰ বনাই এনেদৰে পৰিষ্কাৰ কৰক। ওপৰৰ পৰা আৰম্ভ কৰি তললৈ যাওক। মনত ৰাখিব যাতে আইনাত কোনো দাগ বা চিন থাকি নাযায়। এতিয়া আমি ভেনিটি কাউণ্টাৰটো পৰিষ্কাৰ কৰিম। ইয়াৰ বাবে ভেনিটি কাউণ্টাৰত ৰখা লাগেজটো তুলি লওক আৰু ইয়াক পৃথক স্থানত ৰাখক। ভেনিটি কাউণ্টাৰ আৰু ৱাছ বেচিনত টাস্কি R2 দ্ৰৱণ ছটিয়াই দিয়ক। স্প্ৰে কৰাৰ পিছত ইয়াক অলপ সময়ৰ বাবে তেনেকৈ এৰি দিয়ক। এতিয়া আইনাৰ পাল। কিউবিকল গ্লাছত টাস্কি R3 দ্ৰৱণটো ছটিয়াই দিয়ক আৰু স্কিউৱাছৰ সহায়ত এনেদৰে দ্ৰৱণটো বিয়পাই দিয়ক। তাৰ পিছত আনফালৰ পৰা ইয়াক এনেদৰে পৰিষ্কাৰ কৰক। শুকান কাপোৰ এটা লওক আৰু আইনাটো এনেদৰে মচি শুকুৱাওক। একেদৰে আইনাখন আনফালৰ পৰাও পৰিষ্কাৰ কৰক। মনত ৰাখিব যে ইংৰাজীৰ S আখৰ গঠন কৰি ওপৰৰ পৰা তললৈ পৰিষ্কাৰ কৰিব লাগে।
সকলো টেপ, ফচেটত আৰু পাইপত টাস্কি R1 দ্ৰৱণটো ছটিয়াই দিয়ক। এই সকলোবোৰ স্ক্ৰাবিং পেডৰ সৈতে ঘঁহি দিয়ক। তাৰ পিছত সেইবোৰ শুকান কাপোৰেৰে মচি শুকুৱাওক। য'ত অতিথিসকলৰ হাত ব্যৱহাৰ হ'ব সেই ঠাইবোৰ সঠিকভাৱে শুকুৱাটো অতি গুৰুত্বপূৰ্ণ। বাথটাবত লগোৱা পাইপ, ফচেটত নল আৰু হেণ্ডেলৰ ওপৰত টাস্কি R1 দ্ৰৱণ ছটিয়াই দিয়ক। আপুনি য'তেই দ্ৰৱণ ছটিয়াইছে সেই সকলোবোৰ ঠাই স্ক্ৰাবিং পেডৰ সৈতে সঠিকভাৱে ঘঁহি দিয়ক। বাথটাবৰ চাৰিওফালে আৰু ভিতৰত পানী ঢালি দিয়ক। টেপ, পাইপ, বাথটাব সকলো শুকান অংশ কাপোৰেৰে মচি শুকুৱাওক। বাথৰুমৰ বেৰবোৰ পৰিষ্কাৰ কৰিবলৈ কাপোৰত টাস্কি R2 দ্ৰৱণ ছটিয়াই দিয়ক আৰু তাৰ পিছত সেই কাপোৰেৰে পৰিষ্কাৰ কৰক, যাৰ ফলত ইংৰাজীৰ S আখৰটো ওপৰৰ পৰা তললৈ প্ৰস্তুত হয়। ই বাথৰুমৰ টাইলছবোৰ পৰিষ্কাৰ কৰিব আৰু জিলিকিবলৈ আৰম্ভ কৰিব। ভেনিটি কাউণ্টাৰ পৰিষ্কাৰ কৰিবলৈ স্ক্ৰাবিং পেডেৰে কাউণ্টাৰ আৰু বেচিন ঘঁহি দিয়ক। তাৰ পিছত শুকান কাপোৰেৰে বেচিন আৰু কাউণ্টাৰ মচি শুকাই লওক। এতিয়া WC বাউলৰ পাল। WC ব্ৰাছটো এটা বাতিত এনেদৰে ঘূৰাওক যাতে হাৰ্পিক বা টাস্কি ৰাসায়নিক R6 প্ৰতিটো কোণত লাগে। বাতিটোৰ ওপৰৰ অংশ আৰু পানী যোৱা অংশ ভালদৰে পৰিষ্কাৰ কৰক। বাতিটো সঠিকভাৱে পৰিষ্কাৰ কৰাটো বাথৰুম পৰিষ্কাৰ কৰাৰ এক গুৰুত্বপূৰ্ণ অংশ। তাৰ পিছত ফ্লাছ কৰক যাতে বাতিটোৰ দ্ৰৱণটো সঠিকভাৱে পৰিষ্কাৰ কৰা হয়। বাতিটো শুকান কাপোৰেৰে বাহিৰৰ পৰা ভালদৰে মচি দিয়ক। ফ্লাছ টেংক আৰু WC ঢাকনি দুয়োটা ভালদৰে ঘঁহি দিয়ক। আকৌ এবাৰ ফ্লাছ কৰক। বাল্টিত পানী লওক আৰু বাথৰুমৰ মজিয়াত ঢালি দিয়ক। তাৰ পিছত ভাইপাৰ এটাৰ সহায়ত অধিক পানী নিষ্কাশনৰ ফালে ঠেলি দিয়ক। এই পানীৰ সৈতে বহুতো লেতেৰাও ওলাই আহিব। এতিয়া শুকান ঘৰ মোচা মপ বা কাপোৰেৰে বাথৰুমৰ মজিয়া মচি দিয়ক। মজিয়াৰ প্ৰতিটো কোণত মপটো ঘূৰাওটো গুৰুত্বপূৰ্ণ। ই জমা পানী আৰু সকলো লেতেৰা পৰিষ্কাৰ কৰিব আৰু মজিয়া শুকাই যাব। এইদৰে গোটেই বাথৰুমটো এনেদৰে পৰিষ্কাৰ কৰাৰ পিছত হোটেলৰ মানদণ্ড অনুসৰি প্ৰয়োজনীয় সামগ্ৰীবোৰ ৰাখিব।
টাৱেল ষ্টেণ্ডত দুটা গা ধোৱা টাৱেল ৰাখক, দুখন হাতৰ টাৱেল তলৰ ষ্টিকত এনেদৰে ওলোমাই দিয়ক। বাথৰবটো এনেদৰে হেঙাৰ এটাত ৰাখক আৰু হেঙাৰটো দুৱাৰৰ হুকত ওলোমাই দিয়ক। বাথৰব ৰাখিবলৈ বিভিন্ন উপায় আছে। ইয়াত আমি বাথৰবৰ বেল্টটো এনেদৰে বান্ধি দিছো। হাতৰ এক অংশক এনেদৰে ভিতৰৰ ফালে ভাঁজ কৰক যাতে ই দুৱাৰত লাগি নধৰে। এই বস্তুবোৰ থকা ট্ৰলিৰ পৰা সকলো সামগ্ৰী লওক। এটা শাৱাৰ কেপ, আপোনাৰ বাবে কিট, এখন ফণি, এটা শ্যাম্পু, এটা বাথ জেল, এটা টালকাম পাউডাৰ, এটা ময়শ্চাৰাইজাৰ, এটা ডেণ্টেল কিট, এটা শেভিং কিট আৰু এটা লোফা। ভেনিটি কাউণ্টাৰ হোটেলৰ মানদণ্ড অনুসৰি বাথৰুমৰ যোগান ভালদৰে ৰাখিব। চাবোনটো চাবোন থোৱা ঠাইত ৰাখিব। ভেনিটি কাউণ্টাৰৰ বাওঁফালে টিচু বাকচটো ৰাখক আৰু টিচুটো এনেদৰে ভাঁজ কৰক। টয়লেট টিচু পেপাৰ ৰোলটো এনেদৰে ষ্টেণ্ডত ৰাখক। আমি ইয়াৰ ওপৰৰ মূৰটো ভাঁজ কৰোঁ। শাৱাৰৰ ওচৰৰ ৰেকত এটা শাৱাৰ জেল, এটা কণ্ডিচনাৰ, এটা শ্যাম্পু আৰু এডোখৰ চাবোন ৰাখক। যদি এনেদৰে বাথৰুম পৰিষ্কাৰ কৰিলে আপোনাৰ অতিথিসকল সুখী হয় আৰু আপোনাৰ ছুপাৰভাইজাৰ সকলো সুখী হয়, অনুশীলন আৰম্ভ কৰক।